নমস্কাৰ, আমি বেসিক্স অফ ইন্টারনেট সম্বন্ধে অলরেডি আগতীয়াকৈ জানিবলৈ পাইছো আগৰ ভিডিঅ' লেকচাৰ সমূহত। এতিয়া আমি জানিবলৈ আগবাঢ়ি গৈছো এপ্লিকেশ্যনস অফ ইন্টারনেট সম্বন্ধে, অর্থাৎ ইন্টারনেটৰ আমাৰ কি কি এপ্লিকেশ্যনস আমি কৰিব পাৰো ইন ডিটেইল, আমি সেইখিনি সম্বন্ধে আমি শিকিবলৈ পাম। এতিয়া আমি যেতিয়া ইন্টারনেটৰ কথা কওঁ বা আমি যেতিয়া এপ্লিকেশ্যনস অফ ইন্টারনেটৰ বিষয়ে কওঁ, আমি বহু ধৰণৰ কাম ইয়াতে কৰিব পাৰো। এতিয়া প্ৰথমতে চাওঁ আহক আমি কি কি কাম ইয়াতে আমি আমাৰ এই কোর্সটোৰ থ্রুদি আমি শিকিব পাৰিম। প্ৰথমতে আমি শিকিব পাৰিম আইডেণ্টিফাই দা ডিফাৰেণ্ট এপ্লিকেশ্যনস অফ ইন্টারনেট, অৰ্থাৎ আমি ইন্টারনেটৰ বিভিন্ন ধৰণৰ এপ্লিকেশ্যনস বিষয়ে আমি আইডেণ্টিফাই কৰিব শিকিম, বা আমি কি কি কাম কি কেনেকুৱা কেনেকুৱা কামত আমি ইন্টারনেটটো ইউজ কৰিব পাৰো সেইটো সম্বন্ধে আমি জানিম। তাৰপিছতে আমি ইমেইল কেনেকে ক্রিয়েট কৰা যায়, বা আমি কেনেকে এটা আমি ইমেইল একাউণ্ট ক্রিয়েট কৰি আমি ইমেইল কেনেকে পঠিয়াব পাৰো সেই সম্বন্ধে আমি শিকিম। তাৰপিছত আমি ৱেব কনফাৰেন্সিং বুলি ক'লে কি বুজা যায় আৰু সেইটোৰ এডভান্টেজ কেনেকুৱা ধৰণৰ হ'ব পাৰে, বা আমি কেনেকুৱা ধৰণৰ চিটুৱেশ্যনত আমি ৱেব কনফাৰেন্সিং কৰিব পাৰোঁ সেইটো বিষয়ে আমি আলোচনা কৰিম। আৰু আমি লগতে ভেৰিয়াছ ফিচাৰ্ছ অফ ৱেব কনফাৰেন্সিং আমি জানিবলৈ পাম। আৰু তাৰপিছতে আমি বিভিন্ন ধৰণৰ আমাৰ ইণ্টাৰনেটত ক্লাউড ছাৰ্ভিচ আছে আৰু সেই ক্লাউড ছাৰ্ভিচসমূহৰ বিষয়েও আমি ইয়াতে জানিবলৈ পাম। আৰু তাৰপিছতে আমি জানিবলৈ পাম কেনেকুৱা কেনেকুৱা ছাৰ্ভিচসমূহক ক্লাউড ছাৰ্ভিচ বুলি কয়, অৰ্থাৎ ক্লাউড ছাৰ্ভিচ বুলি ক'লে আমি কোনখিনি ছাৰ্ভিচক আমি বুজো সেই বিষয়ে আমি জানিম। আৰু শেষত আমি জানিব পাৰিম যে যিকোনো ধৰণৰ ক্লাউড ছাৰ্ভিচ যেতিয়া আমি ইউজ কৰিব বিচাৰোঁ সেই ক্লাউড ছাৰ্ভিচসমূহ ফ্ৰী নে আমি তাৰ কাৰণে কিবা ফিজ আদি পে' কৰিব লাগে, বা বিভিন্ন ধৰণৰ আমি ফ্ৰী ক্লাউড ছাৰ্ভিচৰ বিষয়ে আমি জানিবলৈ পাম। এতিয়া আমি চাওঁ আহক যেতিয়া আমি ইণ্টাৰনেট ইউজ কৰোঁ আমি প্ৰথমতে অতি যিটো প্ৰয়োজনীয় আমি কাম কৰোঁ সেইটো হৈছে আমাৰ ইমেইল কৰা, অৰ্থাৎ আমি যিকোনো ধৰণৰ মেইল আমি অতি সহজে আমাৰ পৰা অন্য এজনলৈ আমি পঠিয়াব পাৰোঁ। গতিকে ইমেইল যেতিয়া আমি কৰোঁ, আমি ইমেইল কৰাৰ আগতে আমি সকলোৱে জানো যে আমি ব্ৰাউজাৰৰ সুবিধা ল'ব লগা হয় আৰু ব্ৰাউজাৰ সম্বন্ধে আমি অলৰেডি জানিয়ে লৈছোঁ। গতিকে আমি এতিয়া চাওঁ আহক যে আমি যেতিয়া ইণ্টাৰনেট ইউজ কৰোঁ আমি ইমেইল কেনেকৈ ইউজ কৰিব পাৰোঁ। ইমেইল ইউজ কৰাৰ কাৰণে বিভিন্ন ধৰণৰ অপশ্যনছ আছে আৰু সেই অপশ্যনছবোৰত গৈ আমি আমাৰ এটা ইমেইল একাউণ্ট ক্ৰিয়েট কৰি ল'ব লগা হয় আৰু ইমেইল একাউণ্টটো ক্ৰিয়েট কৰাৰ পিছত ইমেইল কৰিবৰ কাৰণে আমি সমৰ্থ হওঁ। এতিয়া মোৰ অলৰেডি এটা ইমেইল ক্ৰিয়েট কৰা আছে, ইমেইল একাউণ্ট এটা ক্ৰিয়েট কৰা আছে। গতিকে আমি চিম্পলি এতিয়া চাবলৈ ওলাইছো যে আমি ইমেইল কেনেকৈ পঠিয়াব পাৰোঁ। তাৰ কাৰণে আমি যেতিয়া আমি গুগলৰ ইমেইল ছাৰ্ভিচটো ইউজ কৰোঁ সেইটো জিমেইল বুলি কয়, আৰু জিমেইলত যোৱাৰ লগে লগে আমি এনেকুৱা এটা ইণ্টাৰফেচ দেখিবলৈ পাওঁ যিটো ইণ্টাৰফেচত আমি ইণ্টাৰনেটৰ পৰা মোৰ মেচিনলৈ অহা, অৰ্থাৎ মোৰ একাউণ্টলৈ অহা ইমেইলসমূহ মই দেখিবলৈ পাম। ইয়াতে বিভিন্ন ধৰণৰ অপশ্যনছ আছে, যেনে আমি দেখিবলৈ পাই আছোঁ ইনবক্স, ষ্টাৰ্ড, দেন স্নুজড, তেনেকুৱা আমাৰ বা চেণ্ট এটা অপশ্যনছ আছে, বা ড্ৰাফ্ট এটা অপশ্যনছ আছে, তেনেকৈ বিভিন্ন ধৰণৰ অপশ্যনছ আছে। সেই অপশ্যনছবোৰ আমি ইউজ কৰিব পাৰোঁ আমাৰ বিভিন্ন ধৰণৰ কামৰ কাৰণে। এতিয়া চাপ'জ মই এটা ইণ্টাৰনেটৰ সুবিধা ইউজ কৰি মই এটা ইমেইল কৰিব বিচাৰোঁ, তাৰ কাৰণে জিমেইলত মই কম্প'জ অপশ্যনছত যাব লাগে আৰু কম্প'জ অপশ্যনছত যোৱাৰ লগে লগে মোৰ আগত এনেকুৱা এখন উইণ্ড' অ'পেন হৈ যায়, অৰ্থাৎ এই উইণ্ড'খনৰ থ্ৰুদি মই এটা ইমেইল পঠিয়াব পাৰিম। আৰু ইমেইল পঠিয়াবৰ কাৰণে চেণ্ডাৰ হৈছোঁ মই যোনে ইমেইলখন পঠিয়াম, আৰু মোৰ ইমেইলখন যোনে ৰিচিভ কৰিব তেওঁ ৰিচিপিয়েণ্ট বা ৰিচিভাৰ বুলি আমি ক'ব পাৰোঁ। যেতিয়া মই ৰিচিপিয়েণ্টলৈ মেইল এখন পঠিয়াম বা যিকোনো এজন মানুহলৈ মেইল এখন পঠিয়াম, তাৰ কাৰণে প্ৰথমতে মই টু অপশ্যনছত গৈ সেই মানুহজনৰ ইমেইল আইডিটো মই টাইপ কৰিব লাগিব। চাপ'জ ফৰ এক্সাম্পল মই এতিয়া ইমেইল এটা কৰিব বিচাৰোঁ মোৰ অন্য এটা একাউণ্টলৈ, যিটো চাপ'জ মোৰ আছে উজ্জ্বল ডট শৰ্মা এট ডিবি ইউনিভাৰ্চিটি ডট এ চি ডট ইন। যেতিয়া মই ইয়াতে ক্লিক কৰি দিম, দিয়াৰ লগে লগে মোৰ ইমেইল এড্ৰেছটো ইয়াতে টাইপ হৈ যাব, অৰ্থাৎ মই ইয়াতে যিটো এতিয়া মেইল কৰিব গৈ আছোঁ সেই মেইলটো মোৰ উজ্জ্বল ডট শৰ্মা এট দ্য ৰেট ডিবি ইউনিভাৰ্চিটি ডট এ চি ডট ইন বোলা ইমেইলটোলৈ গুচি যাব। তাৰ লগতে মোৰ দুটা অপশ্যনছ আছে, যিটো আমি অলৰেডি জানো চি চি অৰ্থাৎ কাৰ্বন কপি, বা আমি ইয়াতে বি চি চি বুলি ক'ব পাৰোঁ যিটো আমাৰ ব্লেক কাৰ্বন কপি বুলি কয়। আৰু এই দুটা অপশ্যনছ আমি ইউজ কৰিব পাৰোঁ যেতিয়া আমি একেখন মেইলে এজনতকৈ বেছি ৰিচিপিয়েণ্টলৈ আমি পঠিয়াব বিচাৰোঁ। গতিকে ইয়াৰে এটা ডিফাৰেঞ্চ আছে, আমাৰ চি চিত যেতিয়া আমি দিওঁ, চাপ'জ মই এজন মানুহলৈ পঠিয়াইছোঁ মেইলখন আৰু মই বিচাৰোঁ যে সেই মেইলখন অন্য আন কিছুমান মানুহলৈ যাওক, আৰু প্ৰত্যেকজন মানুহে সেই মেইলখন গম পাব যে মই সেই মেইলখন আৰু কোন কোন
মানুহলৈ পঠিয়াইছো, তেতিয়া মই চিচি অপশ্যনটো ইউজ কৰিম। আৰু যদি মই বিচাৰোঁ যে বেলেগে গম নাপাওক যে মই আন কোন কোন মানুহলৈ সেই মেইলখন পঠিয়াইছো, তেতিয়া মই বিচিচি অপশ্যনত ক্লিক কৰিম। আৰু তাৰপিছত মই এটা ছাবজেক্ট বুলি এটা টেক্সট বক্স এটা আছে, ইয়াতে মই ছাবজেক্ট এটা লিখিব লাগিব আৰু ছাবজেক্টটোৱে মেইলখনৰ বিষয়বস্তু সম্বন্ধে ৰিচিপিয়েণ্টক কিছু আইডিয়া দিব। তাৰপিছত মই ইয়াতে যিখিনি মই স্পেচ দেখিবলৈ পাই আছো, এই স্পেচখিনিত মই ইণ্টাৰনেটটো লিখিম। ছাপোজ মই ইয়াতে লিখিব গৈ আছো এইচ ই এল এল অ' হেল্ল', তেনেকৈ লিখাৰ পিছত মোৰ ইয়াতে এটা ছিগনেচাৰ বুলি এটা অপশ্যন আহে, অৰ্থাৎ মোৰ নাম ঠিকনা আদি মই অলৰেডি ইয়াতে টাইপ কৰি থৈ দিব পাৰোঁ। আৰু তাৰপিছত যেতিয়া মোৰ মেইলখন লিখা হৈ যায়, তাৰপিছত মই ছাপোজ মই লিখি আছো মোৰ ছাবজেক্টটো টি ই এছ টি টেষ্ট মেছেজ, আৰু তাৰপিছত মই হেল্ল' লিখি ইয়াতে মই চেণ্ড অপশ্যনত গৈ ক্লিক কৰি দিয়াৰ লগে লগে মেইলখন মোৰ চেণ্ডিং বুলি দেখুৱাই আছে ইয়াতে, আৰু মেইল চেণ্ড, অৰ্থাৎ মোৰ মেইলখন ৰিচিপিয়েণ্টলৈ চেণ্ড হৈ গ'ল। এতিয়া যদি মই ৰিচিপিয়েণ্টে চাব বিচাৰে, চাবৰ কাৰণে তেওঁলোকে এগেইন ইয়াতে বেলেগ বেলেগ ধৰণৰ অপশ্যনছ আছে, তাতে গৈ ৰিচিপিয়েণ্টে তেওঁলোকৰ ইমেইল আইডিৰ থ্ৰুৱেদি মেইলখন অ'পেন কৰি তেওঁলোকে মেইলখন চাব পাৰিব। তাৰ লগতে চিম্পলি তেনেকে আমি মেইল এখন পঠিয়াব পাৰোঁ, আৰু মেইলখনৰ লগত যেতিয়া আমি কিছু পিকচাৰ বা যিকোনো এটা ফাইল যেতিয়া আমি পঠিয়াই দিব বিচাৰোঁ, তাৰ কাৰণে আমি এটাচমেণ্ট অপশ্যনত যাব পাৰোঁ আৰু গৈ আমি ফাইলটো এটাচ কৰি পঠিয়াই দিলে সেই ফাইলটো মোৰ ইমেইলখনৰ লগতে ৰিচিপিয়েণ্টলৈ বা ৰিচিভাৰলৈ চেণ্ড হৈ যাব, আৰু তেওঁ সেই মেইলখন তাতে গৈ চেক কৰি চাব পাৰিব। তাৰপিছতে আমাৰ আৰু বিভিন্ন ধৰণৰ অপশ্যনছ আমি পাব পাৰোঁ ইয়াতে, যেনে ছাপোজ আমাৰ অলৰেডি এক্সিষ্টিং কিছুমান মেইল আছে, আমি সেইবোৰ যদি ডিলিট কৰিব বিচাৰোঁ সেইবোৰ আমি ডিলিট কৰিব পাৰোঁ, বা তেনেকে যদি আমি মেইলবোৰ অৰ্গেনাইজ কৰিব বিচাৰোঁ তেনেকে অৰ্গেনাইজ কৰিব পাৰোঁ। বিভিন্ন ধৰণৰ আমাৰ অপশ্যনছ আমি ইয়াতে পাব পাৰোঁ। ছাপোজ মোৰ কিছুমান, কাৰণ যেতিয়া আমি ইণ্টাৰনেটত একাউণ্ট খুলি যেতিয়া আমি চেণ্ডিং এণ্ড ৰিচিভিং অফ ইমেইলছ কৰি থাকোঁ, তেতিয়া আমাৰ কি হয়, বিভিন্ন ধৰণৰ ইমেইল বিভিন্ন জেগাৰ পৰা অহা ষ্টাৰ্ট হৈ যায়, আৰু তাৰে ভিতৰত কিছুমান ইমেইল মোৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব পাৰে, আৰু সেই ইম্পৰ্টেঞ্চটো মই মেইলবিলাকতে দি থ'ব পাৰোঁ ইউজিং দ্য ষ্টাৰ্ট বাটন। যেতিয়া মই ইয়াতে যিকোনো এটা মেইল এটা ক্লিক কৰি, যেতিয়া মই ইয়াতে ষ্টাৰ অপশ্যনটো যেতিয়া ক্লিক কৰিম, তেতিয়া মোৰ এই মেইলখন ষ্টাৰ্ট হৈ গ'ল। অৰ্থাৎ যেতিয়া মই ষ্টাৰ্টত ক্লিক কৰিম, তেতিয়াহ'লে মই এনেকুৱা ষ্টাৰ্ট কৰি থোৱা গোটেইখিনি মেইল মই ফিল্টাৰ কৰি চাব পাৰিম। ঠিক তেনেকৈ যেতিয়া মই অলৰেডি মোৰ কিবা এখন মেইল পঠিয়াইছোঁ আৰু মই কোনজন ৰিচিপিয়েণ্টলৈ মেইলখন পঠিয়াইছোঁ সেইটো যদি মই চাব বিচাৰোঁ, মই ইয়াতে চেণ্ড অপশ্যনটোত ক্লিক কৰি দিলে মই ইয়াতে চাব পাৰিম যে মই অলৰেডি যিখিনি মেইল পঠিয়াইছোঁ, মই কোন কোন মানুহলৈ পঠিয়াইছোঁ গোটেইখিনি মই চাই ল'ব পাৰিম। গতিকে এতিয়া আমাৰ ইমেইল বেচিক্স সম্বন্ধে আমি এইখিনি কথা জনাটো অতি দৰকাৰ, যেতিয়া আমি সাধাৰণতে মেইল চেণ্ড বা ৰিচিভ কৰি থাকোঁ। আৰু যেতিয়া আমি আমাৰ ইমেইল একাউণ্টটো যেতিয়া অ'পেন কৰোঁ, কৰাৰ লগে লগে আমাৰ ইনবক্স বুলি আমি যিটো অপশ্যনছ পাওঁ, তাতে গৈ আমি আমাৰ তাতে অহা মেইলবোৰ আমি দেখিবলৈ পাওঁ আৰু মেইলবোৰ আমি চেক কৰিব পাৰোঁ। যেনে ছাপ'জ মই এতিয়া যিকোনো এটা মেইল অ'পেন কৰি মই সেই মেইলটোৰ ডিটেইলখিনি মই চাব পাৰোঁ। এতিয়া চাওঁ হওক আমাৰ ইণ্টাৰনেটৰ আৰু অন্য কি কি কাৰণে আমি ইণ্টাৰনেটটো ইউজ কৰিব পাৰোঁ। যেনেকৈ আমি পাই আহিছোঁ যে অলৰেডি ইমেইলৰ কাৰণে ইউজ কৰিব পাৰোঁ, তেনেকৈ আজিকালি আমি বিভিন্ন ধৰণৰ ৰিচাৰ্চৰ কাৰণে আমি ইণ্টাৰনেট ইউজ কৰিব পাৰোঁ। ছাপ'জ মই কিবা এটা বিষয়ত মই ৰিচাৰ্চ কৰিব বিচাৰোঁ বা মই গৱেষণা কৰিব বিচাৰোঁ, তেতিয়া মই ইণ্টাৰনেটৰ সহায় লৈ সেই কামটো অতি সহজে কৰিব পাৰোঁ। কাৰণ ইণ্টাৰনেটত আমি যিমান ইনফৰ্মেশ্যন পাওঁ, সিমানখিনি ইনফৰ্মেশ্যন পাবৰ কাৰণে আমাৰ অন্য বেলেগ উপায় যিবোৰ আছে, সেই উপায়বোৰ বহুত ব্যয়বহুল বা টাইমৰ ফালৰ পৰাও অতি টাইম কনজিউমিং হয়। গতিকে মই ইণ্টাৰনেট ইউজ কৰি মই যিকোনো ধৰণৰ ৰিচাৰ্চ বা গৱেষণা অতি সহজভাৱে আৰু কম সময়ৰ ভিতৰত আগবঢ়াই নিব পাৰোঁ। আমাৰ ইণ্টাৰনেটত আৰু এটা অতি প্ৰয়োজনীয় যিটো আমি অপশ্যনছ পাওঁ, সেইটো হৈছে আমাৰ গ্ৰুপ ডিছকাশ্যনছ, বা আমি ছাপ'জ কিবা এটা বিষয়ত আমি গ্ৰুপ ডিছকাশ্যনছ কৰিব পাৰোঁ, আৰু যিখিনি ব্যক্তিৰ লগত আমি গ্ৰুপ ডিছকাশ্যন কৰিব পাৰোঁ, সেইসকল ব্যক্তি ছাপ'জ ফিজিকেলি একেটা জাগাত নাই, তেতিয়া আমি ইণ্টাৰনেটৰ সহায় লৈ আমি অতি সহজে গ্ৰুপ ডিছকাশ্যন কৰি আমি এটা কনক্লুশ্যনলৈ আহিব পাৰোঁ। তাৰ লগতে অনলাইন গেমছ আজিকালি বহুত জনপ্ৰিয় হৈছে, আমি বিভিন্ন ধৰণৰ অনলাইন গেমছ আদি অতি সহজে ইণ্টাৰনেট ইউজ কৰি খেলিব পাৰোঁ। কিন্তু অনলাইন গেম খেলোঁতে অতি সাৱধান হোৱাৰ প্ৰয়োজন, কাৰণ কিছুমান গেমে মানুহক এডিক্টেড কৰি পেলায় আৰু সেইবিলাকৰ পৰা বহুত ধৰণৰ প্ৰব্লেম হোৱাও দেখা যায়। তাৰপিছত আমি জানিব পাৰোঁ যে আমি যেতিয়া আমাৰ এডুকেশ্যন হয় বা আমি যিকোনো এটা শিক্ষা সম্বন্ধে আমি কিবা ইনফৰ্মেশ্যন ল'ব বিচাৰোঁ বা আমি কিবা শিক্ষা ল'ব বিচাৰোঁ বা আমি কিবা এটা নতুন বস্তু জানিব বা শিকিব বিচাৰোঁ, তেতিয়া আমি ইণ্টাৰনেট ইউজ কৰি আমি সেই সম্বন্ধে শিকিব পাৰোঁ। এই ক্ষেত্ৰত আমাক গুগল ছাৰ্চ ইঞ্জিনে বহুত সহায় কৰে,
গুগল চাৰ্চেই নহয়, তেনেকুৱা বিভিন্ন ধৰণৰ চাৰ্চ ইঞ্জিন ইণ্টাৰনেটত আছে। সেই ইণ্টাৰনেটৰ পৰা আমি আমি যিকোনো ধৰণৰ চাৰ্চ ইঞ্জিন ইউজ কৰি আমাক দৰকাৰী জ্ঞানসমূহ আমি আহৰণ কৰি ল'ব পাৰোঁ। তাৰপিছতে আমাৰ ছ'চিয়েল নেটৱৰ্কিং, যিটো আমি অলৰেডি শিকি আহিছোঁ, অৰ্থাৎ আমি আমাৰ সমাজ ব্যৱস্থাৰ লগত আমি যিকোনো ধৰণৰ ছ'চিয়েল নেটৱৰ্কিং কাম আমি অতি সহজে আমি ইণ্টাৰনেট ইউজ কৰি আমি কৰিব পাৰোঁ। তাৰ লগতে বিভিন্ন ধৰণৰ ইনফৰ্মেশ্যন আজিকালি আমি ইণ্টাৰনেটৰ থ্ৰুদি পাব পাৰোঁ। যেনে ছাপোজ আমি ইলেক্ট্ৰনিক নিউজ পেপাৰ্ছ বা মেগাজিনছ চাব কাৰণে আমি হাৰ্ড কপি দৰকাৰ নাই, আমি ইণ্টাৰনেটৰ থ্ৰুদি আমি বিভিন্ন ধৰণৰ নিউজ পেপাৰ আদি অতি সহজে পঢ়িব পাৰোঁ। বিভিন্ন ধৰণৰ ৰিজনেল লেংগুৱেজ বা ইংলিছ লেংগুৱেজৰ যিবোৰ আমাৰ কমন বা পপুলাৰ বা জনপ্ৰিয় নিউজ পেপাৰ আছে, সেই নিউজ পেপাৰসমূহ আমি ইণ্টাৰনেটৰ থ্ৰুদি আমি পঢ়িব পাৰোঁ। আৰু এইটো পঢ়াৰ এটা এডভান্টেজ আছে যে আমি আচলতে গ্ৰীণ ৰিভলিউশ্যনত আমি ছাপোৰ্ট কৰি আছোঁ, কাৰণ ইলেক্ট্ৰনিক নিউজ পেপাৰ পঢ়াৰ কাৰণে কোনো আমাৰ পেপাৰ খৰচ নহয়। গতিকে আমি পৰিৱেশ প্ৰদূষণৰ পৰা বা আমি পৰিৱেশ নষ্ট হোৱাৰ পৰা আমি নিজকে বচাই ৰাখি আছোঁ। তাৰপিছতে আমি যিকোনো ধৰণৰ অনলাইন ৰিক্ৰুটমেণ্টৰ কাৰণে বা আমি যেতিয়া আমি জব চাৰ্চ কৰিব বিচাৰোঁ, তেতিয়া আমি ইণ্টাৰনেটৰ সহায় ল'ব পাৰোঁ। আৰু তাৰ লগতে যেতিয়া আমি কিছু অনলাইন শ্বপিং কৰিব লগা হয়, ছাপ'জ আমি আমি কনভেনশ্যনেলি নিজে বজাৰলৈ নগৈ বা মাৰ্কেটলৈ নগৈ কিবা আমি বস্তু আদি ক্ৰয় কৰিব লাগে, তেতিয়া আমি ইণ্টাৰনেটৰ সহায় ল'ব পাৰোঁ আৰু সেইটো অনলাইন শ্বপিং বুলি কয়। বিভিন্ন ধৰণৰ অনলাইন শ্বপিং ৱেবছাইটছ আছে বা কোম্পানীজ আছে, তেওঁলোকৰ নিজা নিজা ৱেবছাইটছ আছে আৰু সেইবোৰ ৱেবছাইটছৰ থ্ৰুদি আমি অনলাইন শ্বপিং অতি সহজে কৰিব পাৰোঁ। চ' আজিলৈ আমাৰ এইখিনিয়ে আমাৰ শিকিবলগীয়া আছিলে। ধন্যবাদ।